গুড মৰ্ণিং সকলোৰে দিনটো শুভ হওক তাৰে কামনাৰে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তলাটো খুলি ল'লোঁ এতিয়া বাহিৰত লাইট কেইটামান আছে সেইকেইটা অফ কৰি লওঁ প্ৰথমতে সেইটো লাইট অফ কৰিম সেইটো লাইট একেবাৰে গধূলিৰ পৰা অনে থাকে প্ৰথমতে সেইটো লাইট অফ কৰিম আনদিনাখন মই লাইট অফ নকৰোঁ বাহিৰৰ এনেকৈ কৰে কিন্তু আজি যিটো মই উঠিলোঁ আৰু সেইটো কাৰণে মই কৰিলোঁ তাৰপিছত আৰু এটা লাইট আছে সেইটো লাইট তাৰপিছত অফ কৰিম সেইটো লাইট অলপ ওলাই যাওঁ বুলি ভাবিছিলোঁ কিন্তু সেইফালে ৰাস্তাত দুটামান কুকুৰ আছে আৰু কুকুৰকেইটাই দেখি ভাবিলোঁ খেদি আহে নেকি গতিকে নাযাওঁ ৰাস্তাৰ পিনে গতিকে ঘৰলৈ গুচি আহিলোঁ আৰু এতিয়া ঘৰলৈ যাওঁ ফ্ৰেছ হওঁ তাৰপিছত চাহ খাওঁ অলপ ঘৰৰ বাকীবোৰ মানুহ উঠাই নাই আমাৰ ময়ো আনদিনাখন নুঠোঁ আজি সোনকালে সাৰ পালোঁ বা গাটো বেয়া আছিলে কাৰণে উঠিলোঁ আৰু এতিয়া চাহ বনাই লওঁ প্ৰথমতে আৰু চাহ বনাম আজি ৰঙা চাহ অন্যদিনাখন গাখীৰ দিয়া চাহ খাওঁ কিন্তু সাংঘাটিক গেষ্ট্ৰিক হৈ আছে আৰু গেষ্ট্ৰিকত বোলে গাখীৰ চাহ বেয়া লাল চাহটো ভাল ৰঙা চাহটো সেইকাৰণে ৰঙা চাহে বনাওঁ চাহটো বনাই লওঁ আৰু চাহ তাহ খাই উঠিলোঁ আৰু চাহ তাহ খাই উঠি ভাবিলোঁ চুলিখিনিক অলপমান তেলৰ প্ৰয়োজন হৈছে অকণমান তেল দিওঁ আজি দুদিনমান আগত এটা কিবা এটা বেলেগ এটা ট্ৰিটমেণ্ট কৰিছিলোঁ কণীৰে আজি তেল অলপ লগাওঁ তেল লগালেও চুলিখিনি স্মুথ এণ্ড চিল্কি হয় কিন্তু তেলটো এনেই নলগাওঁ আৰু তেলটো লগাবলৈ প্ৰথমতে মই বাতি এটা ল'লোঁ যোগাৰখিনি মই লগতে থৈ দিছোঁ লৈ লৈছোঁ তাৰপিছতে লৈছোঁ নাৰিকল তেল আৰু ভিটামিন ই কেপচুল কেইটামান কেইটামান নহয় ইয়াতে নাই শিকাইছে দুটা ভালে আছে এটা বাবুৱে নষ্ট কৰি দিলে শিকি থাকে নহয় সৰু বাচ্চা তাৰপিছতে এতিয়া কি কৰিম প্ৰথমতে তেল ল'ম ইয়াতে বাতিটোত 2-3 চামুচমান গৰম বেছি আছে গতিকে গাত আন্দাজতে লৈ ল'লোঁ আন্দাজত লৈ ল'লোঁ ইয়াতে 2 চামুচমান হ'ব 2-3 চামুচমান তাৰপিছতে গৰমটো খুব বেছি আছে সেইকাৰণে এঘণ্টামান চুলিত তেলটো ৰাখিম তাৰপিছতে আৰু কেপচুলটো অকণমান আগটো কাটি দিম অকণমান কাটি দিম আৰু মিক্স কৰি ল'ম ভালকৈ এতিয়া
বেছি সময় নাৰাখো মই এইখিনি কিমান ক'লো 1 ঘণ্টামান সময় ৰাখিম, কাৰণ গৰম বহুত আছে, নহ'লে বহুত গৰম লাগি যাব বেছি দেৰিলৈ ৰাখিলে। কাটি ধুই আহিলো, কিন্তু এতিয়া চুলিখিনি টোনাৰ যিহেতু ফেচ ৱাশ্ব কৰিলোঁ, কৰাৰ পিছত স্কিন টোনাৰ অকণমান লগালে স্কিনখন ভাল হয় বুলি কয় আৰু। আৰু এতিয়া অকণমান হেয়াৰ ড্ৰায়াৰ একচুৱেলি ইউজ কৰিব নালাগে, কিন্তু চুলিখিনি অলপ সোনকালে শুকাব লাগে মোৰ, সেইকাৰণে ইউজ কৰিলে সদায় নকৰোঁ। আৰু মুখত যিহেতু টোনাৰটো লগালোঁ, টোনাৰ লগাই উঠি এতিয়া লগাম এই চিৰাম, অকণমান লগাই ল'ম। আৰু আজি ব্ৰেকফাষ্টত আমাৰ ঘৰত বনিব দালিয়া। প্ৰথমতে দালিয়াখিনি ভালকৈ ধুলোঁ আৰু ধুই পেলাই অকণমান সময়ৰ কাৰণে থৈ দিলোঁ, আৰু ইফালে কেৰাহী এখন গৰম হ'ব দিছোঁ। আৰু ব্ৰেকফাষ্টত কেনেকৈ দিওঁ দালিয়াটো বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ। কেৰাহী গৰম হৈছে আৰু কেৰাহীত প্ৰথমতে দিম ৰিফাইণ্ড তেল। তেল গৰম হৈছে, তেলত প্ৰথমতে দিম 2টা লং আৰু 2টা ইলাচি। এতিয়া দিম গোটা জিৰা আৰু গোটা ধনিয়া অলপ। এতিয়া দিম কাটি লোৱা পিঁয়াজ। পিঁয়াজখিনি ভজা গৈছে আৰু এতিয়া ইয়াতে দি দিম দালিয়াখিনি। মোৰ তাতে অকণমান তিয়াই থোৱা বুট আৰু মুগ আছিলে, সেইকাৰণে সেইখিনিও ইয়াতে দি দিলোঁ, আৰু যদি আপোনাৰ তাত নাই নিদিলেও কোনো কথা নাই, বুট মুগ অলপ দি দিলোঁ। এতিয়া দিম অকণমান নিমখ, হালধি গুড়ি, জিৰা ধনিয়া গুড়ি মিক্স কৰা আছে আৰু অকণমান জলকীয়া গুড়ি। আৰু এতিয়া এই গুটিখিনি ভালকৈ মিক্স কৰিম। এইখিনি অলপ সময়ৰ কাৰণে ভালকৈ লাৰিব লাগিব আৰু এতিয়া অকণমান সময়ৰ কাৰণে ঢাকনি এখন লগাই দিম। আৰু এতিয়া দালিয়াখিনি আৰু এবাৰ ঢাকনিখন গুচাই ভালকৈ লাৰি দিম, গুচি আৰু এতিয়া ইয়াতে দিম অকণমান খিচমিচ। আৰু এতিয়া ইয়াতে দিম পানী। পানী দি দিলোঁ আৰু এতিয়া ঢাকনিখন লগাই থৈ দিম। এতিয়া ঢাকনিখন এবাৰ গুচাই চাওঁ। আৰু এতিয়া ইয়াতে অকণমান লাষ্টত দিম গৰম মছলা আৰু এবাৰ লৰাই দিম। আৰু লাষ্টত একেবাৰে লাষ্টত দিম অকণমান ঘিউ। আৰু এইখিনিতে মোৰ ব্ৰেকফাষ্ট ৰেডি কৰা হৈ গ'ল। দালিয়া অকণমান দৈ ল'লোঁ আৰু ল'লোঁ 2 পিচ আঞ্জিৰ, আৰু এইটো হৈ গ'ল হেল্ডি ইয়াম্মি ব্ৰেকফাষ্ট। আৰু এয়া কি, এয়া হয় নৰসিংহৰ পাত, আৰু আজি বনাম নৰসিংহৰ পাতেৰে মাছ। আৰু ইয়াৰ পৰা এতিয়া পাতবিলাক উলিয়াব লাগিব, ভালকৈ ধুব লাগিব, পানীত তিয়াব লাগিব, আমাৰ ঘৰৰে হয়। আৰু এইফালে আমাৰ এখেতে এইবিলাক কামতে ব্যস্ত হৈ থাকে, দিনটোত যেতিয়াই সময় পায় যি পায় এই চাওঁ চাওঁ দেখাই দিয়ে দেখাই দিয়ে। এয়া এই এনেকৈ মানি প্লান হয়, এইডাল মানি প্লানৰ পৰা কিবা কৰিব আৰু বিভিন্ন, মই ভাল পাওঁ মানি প্লান,
তাই জানে সেইকাৰণে বহুত কিবা কিবি বনাব। তাৰপিছতে তাই আকৌ ইয়াতে থৈছে কি কি কৰিব, ইয়াতে সেইদিনাখন অনলাইনেৰে হেৰি আনিছে, কি আছিল, লটাছ ছিড, এতিয়া বোলে পদুম কৰিব তাই। তাৰপিছতে তাইৰ আৰু বিভিন্ন আছে বস্তু দেখাই আছোঁ, এডাল তাই বনাইছে। তাৰপিছত দেখুৱাওনে, এইকাৰো ভয়ে লাগে নহয়। তাৰপিছত এইটো এই বনোৱা, এইবিলাক কৰি থাকে আৰু আছে। আৰু কি কৰিছিলা এইটো চাওঁ। তাৰপিছত এই টাবত বনাইছে এল'ভেৰা। তাৰপিছত আৰু আছে, আৰু ক'ত আছিলে, বাহিৰতো আছে। তাৰমানে দিনটো যিখিনি সময় পায় সেই সময়খিনি গোটেইখিনি তাই সময় এইবিলাকতে দি থাকে। এই খেতি কৰিব, ক'ৰবাত কিবা ৰুব, ক'ৰবাৰ পৰা গছৰ গুটি আনিব, মানে এনে নাথাকে। আৰু এতিয়া এইবিলাক কৰিছে, ভালকৈ দেখাই দিওঁ ৰ'ব আপোনালোকক। ইয়াতে কঁঠালৰ গুটি দেখোন, কোন জামানাৰ বা কি কৰিবা, প্ৰিজাৰ্ভ কৰিম, কোনবা জামানা কঁঠালৰ গুটি, এইকেইটাৰো কিবা কৰিব বোলে কম। এইটো এটা সেইদিনাখন মোক বনাই দিছে, তেতিয়াহ'লে তুমি কাম কৰা আৰু মই গৈ মোৰ কামখিনি বাৰু পাতখিনি চিঙি লওঁ। আৰু এইখিনি হৈ গ'ল এতিয়া, আৰু এতিয়া এইখিনি ভালকৈ ধুব লাগিব। এইখিনি হৈ গ'ল, কিন্তু বৰষুণো দিছে ইয়াতে, বৰষুণ পেলালে। এদিন দেখিছেনে খেতিৰ কাৰণে মাটি আনিব কৈছে বৰষুণে বৰষুণে, কাপোৰখন দিছে পিঠিত, কাপোৰখন মূৰত লোৱা, এই বৰষুণে বৰষুণে এতিয়া মাটি আনিব। আৰু এতিয়া এইখিনি মই লৈ যাওঁ কিটচেনলৈ, আৰু ধুওঁ, ধুই পেলাই বনাম মাছ। আৰু এতিয়া নৰসিংহৰে মাছ বনোৱাৰ কাৰণে গোটেইখিনি যোগাৰ মই ৰেডি কৰি লৈছোঁ। কেৰাহীখন লৈছোঁ, কিন্তু জুইটো দিয়া নাই, এতিয়া জুইটো অন কৰি দিওঁ আৰু বনোৱা আৰম্ভ কৰোঁ। প্ৰথমতে কি কৰিম, কেৰাহীখনত অকণমান পানী দিম, পানী দি দিলোঁ, আৰু এই পানীখিনি গৰম হ'বলৈ দিম। তাৰপিছত পানীত দি নৰসিংহৰ পাত, তাৰপিছত দিম নহৰু আৰু শুকান জলকীয়া, গোটা জিৰা, ইয়াতে এচামুচ গোটা জিৰা আছে, গোটা ধনিয়া, গোটা ধনিয়া এচামুচ আছে। তাৰপিছত দিম এটা বিলাহী, আৰু দিম দুটা পিঁয়াজ। আৰু এতিয়া ঢাকনিখন লগাই দিম আৰু এইখিনি বইল হ'বলৈ দিম। ইয়াতে কেইটামান জালুকো দিম, জালুকো আছে, দহটামান জালুক আছে। আৰু এতিয়া এইখিনি এবাৰ ঢাকনিখন গুচাই চাওঁ, গোটেইখিনি সিজিছে গোটেইখিনি, আৰু যিহেতু গোটেইখিনি বইল হৈছে, আৰু এতিয়া এইটো ঢাকনিখন আকৌ লগাই দিওঁ। আৰু এইফালে মই মাছখিনি নিমখ হালধি দি ৰেডি কৰি দিছোঁ, আৰু এতিয়া এইটো জুইৰ পৰা বন্ধ কৰিলোঁ, আৰু এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিওঁ। আৰু এতিয়া এই গোটেইখিনি ঠাণ্ডা হৈ গৈছে, আৰু ঠাণ্ডা হৈ গৈছে যিহেতু এতিয়া এইখিনি কি কৰিব লাগিব, ইয়াৰে এটা পেষ্ট বনাব লাগিব। মিক্সি জাৰ চালিছোঁ, আৰু মিক্সি জাৰটোত প্ৰথমতে বিলাহীটোৱে দি দিলোঁ বাৰু, কিন্তু বিলাহীটোৰ পাকলিটো গুচাই দিব লাগিব। বাৰু এই গোটেইখিনি একেলগে মিক্সি কৰিব লাগিব, যিমানখিনি আছিলে গোটেইখিনিৰ এটা পেষ্ট বনাব লাগিব।
নেক্সট আৰু অলপ আছিলে নৰসিংহৰ পাত আৰু এইখিনি নহৰু জলকীয়া গোটেইখিনি আৰু গোটেইখিনি ইয়াতে দি দিম আৰু কেৰাহীটো যিখিনি পানী ৰৈ যাব সেই পানীখিনিও পেলাই নিদিওঁ ইয়াতে পেষ্ট কৰোঁতে সেই পানীখিনিও তাতে দি দিম আৰু গোটেইখিনি পেষ্ট কৰা হৈ গ'ল আৰু এতিয়া কেৰাহীত তেল দিম তেল মানে কি হ'ল বটলত তেল ভৰালোঁ আৰু এইখিনি ৰৈ গ'ল সেইকাৰণে ডাইৰেক্ট মেংগাই কি জানানে আমি ইমান পচন্দ কৰি দিছো এক লিটাৰৰ বটলত তেল ভৰাই উঠি আৰু পেকেটত বাচিয়ে গ'ল কেৰাহীত দি পেলাই আৰু পেকেটত বাচিয়ে গ'ল আৰু এতিয়া তেলখিনি ভালকে গৰম হওক তাৰপিছত মাছটো ভাজিম তেল গৰম হৈ গ'ল আৰু এতিয়া তেলত এপিচ এপিচকে মাছ বহাই যাম আচলতে যেতিয়া তেলৰ বটলটো এইখিনি খাটি আছিলে কোনোবাই হয়তো ভাবিব পাৰে যে কি বা তেল খুদতে দিলে বুলি বেছিকৈ বা কোম্পানীৰ মানুহে খাটি আহিব পাৰে ইমান দাম হৈছে তেলৰ এতিয়া মই এইটো বটলত ভৰাই আছোঁ এতিয়া যে ক'ত ক'ৰবাত যদি মিচিং হৈ গ'ল মোৰ ইয়াতে বেছিকৈ আহি গ'ল নাই অহা আপোনাৰ পৰা এইটো দিব নোৱাৰে বেছিকৈ তেল নিদিয়ে আৰু আমিও একেবাৰে এটুপ এটুপকৈ ইমানলে আৰু উলিয়াব নোৱাৰি আৰু হৈ গ'ল আৰু যি উলিয়াই দি উলিয়াই হৈ গ'ল আৰু এতিয়া মাছটো লৈ আহোঁ মাছটো ধৰিব পৰা হৈছে তাৰপৰা চাইডটো উঠাই যাওঁ আৰু এতিয়া মাছটো উঠাই যাওঁ আৰু এতিয়া মাছটো ফ্ৰাই কৰা হৈ গৈছে আৰু আজি মই এইফালে ভাতটো ভাতটোও হৈ আছে চুইট জুই ভাতটোও হৈ গৈছে আৰু মাছটো ফ্ৰাই কৰা হ'ল এতিয়া মাছৰ জোলখন বনাওঁ আৰু এতিয়া কেৰাহীত আগৰ তেলখিনি আছিলে মাছ ভজা তেল আৰু অকণমান তেল দি দিলোঁ আৰু এইখিনি তেল এতিয়া ভালকৈ গৰম হ'বলৈ দিম কেৰাহীত তেল গৰম হৈ গৈছে আৰু এতিয়া মিক্সি কৰি লোৱা আৰু এতিয়া এইখিনি খুব ভালকৈ ভাজিব লাগিব ভাজিব মানে আৰু এনেকৈ জুইত অলপ কৰিব লাগিব আৰু অলৰেডি বস্তুখিনিতো বইল হৈয়ে আছে গোটেইখিনি বইল কৰি পেলাই মিক্সি কৰা গৈছে আৰু ইয়াতে আলু ব্যৱহাৰ কৰা নাই আৰু যদি কোনোবাই আলু খাব ভাল পায় আলু দিব পাৰে কিন্তু আমাৰ ঘৰত আলুটো বেছি নাচলে খুব কম চালে আলু ভালে নাপায় সেইকাৰণে আলু দিয়া নাই মানে আলু ভাল পায় আলুটো আলু হিচাপে হ'ব লাগিব মানে যদি অকল আলুৰে ভাজি কৰিলোঁ বা আলুৰে পিটিকা কৰিলোঁ কিন্তু এনেকৈ যদি মাছ মাংসত এনেকৈ আলু চালু দিলে আলুবিলাক খাই ভাল নাপায় আৰু সেই গতিকে আলুটো দিয়াই নকৰে আৰু এইখিনি এতিয়া ভালকৈ ভজা গৈছে আৰু ইয়াতে দিব লাগিব এতিয়া পানী এই বাতিটোত যিখিনি বাতি মই এইখিনি লৈছিলোঁ তাতে বহুতখিনি মানে বহুতখিনি নাই আৰু অলপ আছে আৰু লাগে ইয়াতে থকা এইখিনি বাচনটো পানীখিনি দি দিওঁ যিহেতু এইখিনি ভাল ভাল হয় আৰু ইয়াতে দি দিলোঁ এইখিনি পানী তাৰপিছত আৰু অলপ পানী দিব লাগিব এক্সট্ৰা পানী দি দিলোঁ কিন্তু পানী কম হ'ব আৰু অলপ পানী দিব লাগিব এইবাৰ এইটো বাচি আছে এইটোতো বহুতখিনি লাগি থাকে এইবাৰ এইটো এইটো পানীখিনি দি দিম কি নহ'ব একো নহয় এইখিনিও দি দিলোঁ বাতিটোও খালি দিলোঁ এইটো মিক্সিৰ জাৰটো দিলোঁ আৰু এতিয়া হৈ গ'ল
আর এতিয়া ইয়াতে মাছবোৰ দি দিওঁ। ইয়াতে মাছবোৰ দি দিলোঁ আৰু মাছবোৰ দি দিলোঁ যেতিয়া জুইটো বঢ়াই দিওঁ আৰু ভালকৈ এবাৰ উতলি আহক। আর এতিয়া মাছখন হৈ গল বনোৱা, জুইটো অফ কৰি দিওঁ। আর এতিয়া মাছখন বনোৱা হৈ গল আৰু ঢাকনি লগাই দিলোঁ আর এতিয়া খালে হৈ গল। আৰু এয়া মাছৰ নৰসিংহৰে বনোৱা জোলখন হৈ গল। আৰু এইখিনিতে এতিয়া ভাত তাত খাই উঠিলোঁ আৰু ভাত তাত খাই উঠি অকণমান বহি আছোঁ আৰু আমাৰ বাবু মহাৰাজৰ পূৰা গুচ্ছাত আগ বাবুলা হৈ আছে। আহ বাবু, কি হ'ল? আহা, আজা বাইদেউ, আজা আজা আজা, শুনিলে নহয়, নাহে। ৰিম'টটো বিচাৰি পোৱা নাই বিচাৰ ৰাতি, ক'ত বা গ'ল ৰিম'টটো, ময়ো নাজানো ক'ত গ'ল। আৰু তেতিয়াহ'লে আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ। যদি আজিৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু যিসকলে চেনেলটোলৈ প্ৰথম আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এবাৰ ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকন বাটনটো ক্লিক কৰি দিব আৰু লগতে অলটো ক্লিক কৰি দিব যাতে মই আগলৈকে এইবিলাকে নতুন ভিডিঅ' নতুন কিছুমানবিলাক আপোনালোকে অতি সোনকালে আজিলৈ লৈছোঁ। টাটা, বাই বাই।